এনেকুৱা বাগিচা 20 ভাগ হ'ব কিমান হেক্টৰ মাটি আছে ইয়াতে এতিয়া আপোনালোকৰ যে ঘৰৰ ওচৰতে এখন চাহ বাগিচা আছে ইয়াৰে আপোনালোকে যিটো একদম ফ্ৰেছ বুলিয়ে কৈছোঁ মানে একদম ফাৰ্ষ্ট ক্লাছ চাহটো খাব পাইছেনে নাই এতিয়ালৈকে ফাৰ্ষ্ট ক্লাছ চাহ পাওঁ আমি কিন্তু ইয়াতে ডাইৰেক্ট বিক্ৰী নহয় বস্তুটো হয় অকশ্যন ইয়াতে যিখিনি প্ৰডাকশ্যন হ'ব এইখিনি অকশ্যন হয় মানে নিলাম হয় নিলাম হোৱাৰ পিছত যোনে যি ডাকত কিনি দিব তাৰ পিছতহে আমি ভুক্তভোগীয়ে পাই ইয়াতে আমি ওচৰত থাকিলোঁ বুলি যে আমি চাহপাত খাব পাম বা হেৰি খাব পাম সেইটো নহয় কোনো মানে বাগিচাৰ চাহপাত এনেকৈ ডাইৰেক্ট খাব নোৱাৰে এইটো কোনোবাই হেৰি কৰিছে মানে চাহ বাবু এইটো চাহপাত অলৰেডি মানে হেৰি হৈ আছে এইবিলাক নহয় চিঙি উৎপাদন যেতিয়া হ'ব প্ৰডাকশ্যন হোৱাই নাই এতিয়ালৈ এইখিনি পাত ছিঙিব পাত ছিঙাৰ পিছত প্ৰডাকশ্যন হ'ব কাটিং হোৱাৰ পিছত প্ৰডাকশ্যন হ'ব যেতিয়া চাহপাতটো সম্পূৰ্ণৰূপে তৈয়াৰী হ'ব তাৰপিছত সৰু সৰু চেম্পুল ভৰাই পেলাই মানে 100-200 গ্ৰামমান থাকিব সেইখিনি চেম্পুল হেৰিত পঠিয়াই অকশ্যনত